গোলকগঞ্জত নিষিদ্ধ কুকুৰাভৰ্তি বাহন জব্দ বিৰাটনগৰ চাৰিআলিত সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত যোৱা নিশা গোলকগঞ্জ আৰক্ষীয়ে পশ্চিমবংগৰ পৰা অবৈধভাৱে অসমত প্ৰৱেশ কৰা এ এছ ওৱান ছিক্স এ চি ফাইভ ফাইভ ছিক্স ছেভেন নম্বৰৰ নিষিদ্ধ সোণালী কুকুৰাৰ বাহন এখন জব্দ কৰি বাৰ ঘণ্টা ধৰি গোলকগঞ্জ থানাত ৰাখী পুনৰ উভতাই পঠোৱা ঘটনাই অঞ্চলটোত চাঞ্চলৰ সৃষ্টি কৰিছে ৰাজ্যত বাৰ্ড ফ্লু ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰাৰ উদ্দেশ্যে পশুপালন বিভাগে বহিৰাজ্যৰ ব্ৰইলাৰ কুকুৰা অসমত আমদানিক নিষেধাজ্ঞা জাৰি কৰে বাধা নিষেধ স্বত্বেও নিশাৰ ভাগত মুকলিভাৱে পশ্চিমবংগৰ পৰা নিষিদ্ধ ব্ৰইলাৰৰ লগতে সোণালী কুকুৰাৰ আমদানি অব্যাহত আছে প্ৰতিনিশাই আৰক্ষীৰ সন্মুখেৰে ৰাষ্ট্ৰীয় ঘাইপথেৰে ব্ৰয়লাৰৰ পিক আপ ভেন যোগে নিষিদ্ধ ব্ৰইলাৰ পশ্চিমবংগৰ পৰা অসমৰ বিভিন্ন স্থানলৈ সৰবৰাহ চলি আছে দেশপুৰৰ আশীষ ধন্য এটা চিণ্ডিকেট বাহিনীয়ে নিষিদ্ধ ব্ৰইলাৰৰ অবৈধ আমদানি চলোৱাৰ অভিযোগ উত্থাপিত হৈছে কিন্তু আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিয়া ব্ৰইলাৰ আৰু সোণালী কুকুৰা কঢ়িওৱা বাহন যোৱা নিশা হঠাতে আৰক্ষীয়ে জব্দ কৰে পিছত বাহনখন পশ্চিমবংগলৈ ঘূৰাই পঠোৱা ঘটনাই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কাৰণ চিণ্ডিকেট চক্ৰৰ পূৰ্বে অসমত প্ৰৱেশ কৰা নিষিদ্ধ ব্ৰইলাৰসমূহ মাটিত পুতি নষ্ট কৰা হৈছিল কিন্তু আজি আৰক্ষীয়েগঞ্জৰ পৰা তপনৰ ৰিপৰ্ট নৰ্থ ইষ্ট ফ্ৰণ্টেয়াৰ নিউজ माल तो हमसे अपने पंगल के क्या इमरजेंसी में शोर फायर धोल्ले किसने धोल्ले हम किसने